অন্তিম ছয় অভাৰত সলনি হৈছিল কাহিনী। ভাৰতীয় বলাৰৰ নিয়ন্ত্ৰিত বলিঙত দিশহাৰা পাকিস্তান। নিউয়ৰ্কৰ নাচাও কাউণ্ট্ৰি ক্ৰিকেট ষ্টেডিয়ামত উৰিল ভাৰতৰ বিজয় ধ্বজা। পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ ৰোমাঞ্চকৰ জয়। এক ৰোমাঞ্চকৰ মুহূৰ্তৰ সাক্ষী হৈ ৰ'ল সমগ্ৰ ভাৰতবাসী। যিখন মেটছত দৃষ্টি নিবদ্ধ আছিল প্ৰতিজন ক্ৰিকেট অনুৰাগীৰ, সেই শ্বাসৰুদ্ধকাৰী মেটছখনত ছয় ৰাণত জয়লাভ কৰিলে ঘৰুৱা দলটোৱে। দেওবাৰে নাচাও কাউণ্ট্ৰি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত মেটছখনত চিৰবৈৰাগী পাকিস্তানৰ বিৰুদ্ধে ভাৰতে ছয় ৰাণৰ ব্যৱধানত বিজয়ী হয়। এটা সময়ত খেলখন সম্পূৰ্ণৰূপে পাকিস্তানৰ কবলত আছিল। ভাৰতীয় দলটোৱে 120 ৰাণৰ লক্ষ্য বান্ধি দিয়াৰ পিছত পাকিস্তানে প্ৰথম 14 অভাৰত খেলখনত তেওঁলোকৰ দখল শক্তিশালী কৰিছিল। কিন্তু ইয়াৰ পিছত ভাৰতীয় বলাৰ, বিশেষকৈ জসপ্ৰীত বুমৰাহ, হাৰ্দিক পাণ্ডিয়া আৰু অৰ্শদীপ সিঙৰ দুৰ্দান্ত বলিঙত সলনি হ'ল দৃশ্যপট আৰু পাকিস্তানৰ বেটিং বিপৰ্যয় ঘটে। 14 ৰাণত 3টাকৈ উইকেট দখল কৰিলে জসপ্ৰীত বুমৰাহে। 120 ৰাণৰ লক্ষ্য অতিক্ৰম কৰিবলৈ গৈ 113 ৰাণতে থমকিব লগা হ'ল পাকিস্তান। আমেৰিকাৰ পিছত ভাৰতৰ হাততো পৰাজয় বৰণ কৰিব লগা হ'ল পাকিস্তানে। টীম ইণ্ডিয়াৰ জয়ৰ পাছতে দেশৰ বিভিন্ন প্ৰান্তত আনন্দ উল্লাস অনুৰাগীৰ। নিউজ ডেস্ক, টাইম 8।